অসমৰ পৰা প্ৰত্যেক দিনেই বহু গাড়ী মেঘালয়লৈ যায় বা মেঘালয় হৈ শিলচৰ যায় বা আন আন ৰাজ্যলৈ যায়। সাধাৰণতে মালবাহী ট্ৰাক বা এনেধৰণৰ গাড়ীবোৰৰ অহা যোৱা প্ৰতিদিনে চলি থাকে, 24 ঘণ্টাই চলি থাকে। কিন্তু তাৰ মাজতেই বহুকেইটা বিক্ষিপ্ত ঘটনাও হৈ যায়। বিশেষকৈ মেঘালয়ৰ লুংচলুং আৰু এইবোৰ প্ৰান্তত জয়ন্তীয়া হিলছত এই ঘটনাবোৰ প্ৰায়ে শুনিবলৈ পোৱা গৈ থাকে। এটা শেহতীয়া ঘটনা হৈছে এজন আমাৰ অসমৰেই ট্ৰাক চালকৰ সৈতে। তেওঁ সামগ্ৰী লৈ গৈছিল অসমৰ পৰা শিলচৰ অভিমুখে আৰু তেতিয়াই লুংচলুং নামৰ সেই স্থান টুকুৰাত এক অপ্ৰীতিকৰ পৰিস্থিতিৰ তেওঁ সন্মুখীন হ'ল। তেওঁ ডকাইতি কাৰ্য তেওঁৰ প্ৰত্যেক প্ৰকাৰ সংঘটিত হ'ল, তেওঁৰ সোণৰ লকেট আৰু টকা লৈ উঠাও হ'ল। সেই চালকজন বৰ্তমান আমাৰ সৈতে আছে। স্বাগতম, আপোনাৰ নামটো জানিব বিচাৰিছোঁ। নমস্কাৰ, মোৰ নামটো শ্ৰী গজেন দাস। মই গুৱাহাটীৰ পৰা গৈছিলোঁ আইজল, আইজলৰ পৰা আহি আছিলোঁ আজি 10:30 বজাত। তাতে মানে তেওঁলোকে গাড়ীখন মোৰ মানে ৰাইট ছাইডত মানে কোণাটোত ৰখাই দিলে, ওলাই যাব নোৱাৰিলোঁ। তাৰপিছত এজন নুমি আহি মোৰ গাড়ীত উঠিলে আৰু সিহঁতৰ সেইখন গাড়ী গুচি গ'ল। গুচি যোৱাৰ পিছত উঠি কিনে মোক আগে একশ্বন মাৰিলে ইয়াতে, তাৰপিছত ইয়াতে এটা খুচুৰা মাৰিলে আৰু মোৰ এইটো লকেটটো ইয়াতে লকেট এটা আছিলে এইটো ছিঙি লৈ গ'ল। আৰু মোৰ অলপ পকেটত পইচা আছিলে, এইখিনি লৈ গ'ল। কিমান আছিলে সেইটো নহয়, অলপ চলপ আছিলে আৰু কিবা 15,000 টকা আনিছিলোঁ মই এই আইজললৈকে, আৰু কিবা অলপ চলপ ৰৈছিল খোৱাৰ কাৰণে, এইখিনি লৈ গ'ল। বাকী ওচৰৰ মানুহ মাতিলোঁ, অলপ হেল্প কৰিছে মহিলা কেইজনী মানে খাচীয়া, আৰু বাকী খাচীয়া যুৱক কেইজনমান ড্ৰাইভাৰক মই ছিগনেল কৰিলোঁ তাতে ৰাস্তাৰ মাজতে। মানে সিহঁতে কয় মই আমি কি হেল্প কৰিম, মানে হামলোক কি কিয় হেল্প কৰেগা, যাওঁ যাওঁ এছে বল দিয়া। তাৰপিছত এই মহিলাকেইজনীক মামী মামী বুলি মাতিলোঁ, মানে তেতিয়া আহিলে, সিহঁতে চালে, সিহঁতে চাওঁতে কি মানে মোক যাব ক'লে, যা নহ'লে আৰু পিটিম এনেকৈ ক'লে, আৰু পিটেগা জলদি যাওঁ এছে বল দিয়া। এইটো কাৰণে মই মানে আমাৰ এই সৰু গাড়ী যিবিলাক গুৱাহাটীৰ পৰা গৈ থাকে শিলচৰ, কৰিমগঞ্জ, হাইলাকান্দি, যিটো মানে আগৰতলা আৰু মিজোৰাম, এইফালে সকলোকে মানে সাৱধান হোৱাৰ কাৰণে মই অনুৰোধ কৰিছোঁ ড্ৰাইভাৰসকলক, যিহেতু বয় বস্তু মোবাইল পইচা পাতি এইবিলাক গাড়ী নিব চান্স থাকে, মানে নিবয়ে, সিহঁতে ধৰিলে নিবয়ে, সিহঁতে মানে ফলো কৰি থাকে। এইটোৱে মোৰ মানে আপোনাৰ গাড়ীখন কি গাড়ী আছিল আৰু আপোনাৰ লগত ঘটনাটো কেনেধৰণে হ'ল? আপুনি সেইফালৰ পৰা আহি আছিল জয়ন্তীয়া হিলছৰ মাজেদি, মানে লুংচলুং হৈ আহি আছিল গুৱাহাটীলৈ আহি আছিল, আৰু আপোনাৰ সন্মুখত আহি এখন গাড়ী ৰখালেহি, মানে অলপ ভালদৰে বুজাই কওকচোন। এই মোৰ আগত মানে পিছে পিছে আহি আছিলে, মই লক্ষ্য কৰা নাছিলোঁ। কি গাড়ী আছিল? এই L2 800। এই আৰু আপোনাৰ গাড়ীখন কি গাড়ী? মোৰখন টাটা ইণ্টা সৰু মালটনা। তাৰপিছত এই টাচ চিমেণ্টৰ ফেক্টৰী যে আছে, ষ্টাৰ চিমেণ্ট আৰু ডালমিয়া চিমেণ্ট, এইখিনিত বেছিকৈ হৈ থাকে। মানে পাহাৰৰ একা বেকা বাদ, সেইখিনি অলপ মানুহৰ বসতি খুব নাই, অলপ জংঘল আছে, দুই এটা নিজৰা আছে। হয়, আজি 10:30 বজাত দিনত এক্সিডেণ্ট হৈছিলে এটা, তাতে জামত গাড়ীবিলাক থাকি গ'ল, মই অকলে ওলাই আহিব পাৰিলোঁ। মোৰ পিছতো গাড়ী নাই, আগতো গাড়ী নাই, এখন দুখন মেঘালয়ৰ নাম্বাৰ প্লেটৰ আছে L2 অহা যোৱা কৰি, সিহঁতে মানে কোনো ধৰণৰ সহায় নকৰিলে, মহিলাকেইজনীয়ে কৰিলে। আৰু মই মানে এনেকুৱা প্ৰথম হৈছে, মই আজি 3 বছৰৰ পৰা গৈ আছোঁ, লকডাউনতো গৈছিলোঁ, এনেকুৱা পোৱা নাছিলোঁ। আজি মই মানে বহুত দুখ লাগিছে, আৰু মানে বেলেগ দুখ নহয়, সিহঁতে যে এনেকৈ অত্যাচাৰ কৰিছে তাৰ কাৰণে বহুত দুখত পৰিছোঁ। আপুনি আৰক্ষীক জনাইছে? আৰক্ষী মই একো মানে নাজানো, তাতে ক'ত থানা আছে, আৰক্ষী থানা আছে, আৰু মানে একোৱে তাৰে মই নাজানো, যাৰ কাৰণে মানে কাৰো সহায় মানে ভয়ত গুচি আহিলোঁ। মুঠতে আপুনি এতিয়া এটাই দাবী কৰিছে যে এজন ট্ৰাক চালক হিচাপে যে সেই স্থানত সুৰক্ষাটো নিশ্চিত কৰিব লাগে, কাৰণ সেই পথেদি বহু অসমৰ গাড়ী অহা যোৱা কৰি থাকে আৰু তাত যদি এনেধৰণৰ ঘটনা হয় স্বাভাৱিকতেই মানুহৰ আস্থাটো কমি যাব আৰু মানুহ আশংকাত ভুগিব, নহয়নে? এতিয়া মুঠতে মেইন কথা হ'ল, মূল কথা হ'ল যে এই ক্ষেত্ৰত নিৰাপত্তাটো সুনিশ্চিত কৰিব লাগে। হয়, এই মানে কি হ'ল, কাৰণ আমাৰ কোনো সুৰক্ষা নাই। এতিয়া ধৰ মই যিকোনো মানুহ গুৱাহাটীত থকা মানুহৰ মই কিবা বয় বস্তু লৈ গ'লোঁ শিলচৰৰ ঘৰলৈকে, কি সাহসত যাম, মানে এইটো বহুত চিন্তাৰ বিষয় হৈছে সেইখিনি ঠাইত। এনে আৰু মূল পথ যিহেতু শিলচৰলৈ যোৱাৰ সেইটোৱে, যদি পথেদি যায় আমি লুংচলুং হৈ যাব লাগিব, জয়ন্তীয়া হিলছ হৈ যাব লাগিব, তাতে যদি এনেধৰণৰ ঘটনা সংঘটিত হয় সি সঁচাকৈ এটা আশংকাৰ কাৰণ। আপোনাৰ নাম গজেন দাস, গজেন দাসৰ সৈতে এইটো অভিজ্ঞতা তেওঁ নিজেই লাভ কৰিলে আৰু কাৰো সৈতে নহওক সেইটোৱে কামনা কৰা হৈছে। ধন্যবাদ জনাইছোঁ আপোনাক, আৰু আমিও বিচাৰিছোঁ এই ক্ষেত্ৰত মেঘালয় আৰক্ষী, মেঘালয় চৰকাৰৰ তৰফৰ পৰা বিশেষ সঁহাৰি, কাৰণ অসমৰ পৰা বহু মানুহ অহা যোৱা হৈ থাকে সেই পথেদি, সেই পথটোত যাতে নিৰাপত্তাৰ ক্ষেত্ৰত কোনো ধৰণৰ ত্ৰুটি ৰৈ নাযায় আৰু বা ত্ৰুটি থাকিব নালাগে, সেইটোৱে এতিয়া সকলোৰে মূল দাবী।